নাওখনৰ নামটো হ'ল RPL ডিগাৰু আৰু নাওখন আহিছিলে নিমাতী ঘাটৰ পৰা কমলাবাৰী পাৰ ঘাটৰ অভিমুখে 8:30 বজাত তাত যাত্ৰী আছিলে 114 জন মটৰচাইকেল আছিলে 23খন আৰু গাড়ী 4খন নাওখন আকস্মিকভাৱে হঠাৎ মানে খৰাং গতিত নদীৰ পানী কমি যোৱাত বালিৰ চটত লাগি ধৰে আৰু লাগি ধৰা খবৰ পোৱাৰ লগে লগে মই এই পাৰৰ পৰা এখন গুটিয়া নাও SB জলতৰি নামৰ নাওখন লৈ গৈ তাত থকা যাত্ৰীসকলক নিৰাপদে সুকলমে মই জলতৰি নাৱত ডিগাৰুৰ পৰা নমাই নিৰাপদে আনি পেলাই মই কমলাবাৰী ঘাটত বৰ্তমান সেই যাত্ৰীসকলক নমালোঁ বৰ্তমান সেই জাহাজখন বালিৰ পৰা লাগি ধৰি থকা নাওখন এৰোৱা নাই আমি অন্য নাও নি পেলাই সেই নাও সেই জাহাজখন আমি এৰোৱাই অনাৰ প্ৰস্তুতি চলাইছোঁ আৰু তাত থকা মটৰচাইকেল আৰু গাড়ীকেইখন আমি নিৰাপদে আনি যাত্ৰীক চন্দাই দিয়াৰ প্ৰচেষ্টা হাতত ৰাখিছোঁ মোটামুটি এতিয়ালৈকে জাহাজখন এৰোৱা নাই জাহাজখনতো পানীৰ তল পানীতে বালিতে লাগি আছে যদিও যাত্ৰীসকল এঘণ্টা ডেৰ ঘণ্টামান ঠিক আবদ্ধ হৈছিলে আমি ইয়াৰ পৰা নাও গৈ পোৱাৰ লগে লগে আমি নিৰাপদে সকলো যাত্ৰীক নমাই দিলোঁ কমলাবাৰী পাৰ ঘাটত নাওখনৰ নামটো হ'ল RPL ডিগাৰু আৰু নাওখন আহিছিলে নিমাতী ঘাটৰ পৰা কমলাবাৰী পাৰ ঘাটৰ অভিমুখে 8:30 বজাত তাত যাত্ৰী আছিলে 114 জন মটৰচাইকেল আছিলে 23খন আৰু গাড়ী 4খন নাওখন আকস্মিকভাৱে হঠাৎ মানে খৰাং গতিত নদীৰ পানী কমি যোৱাত বালিৰ চটত লাগি ধৰে আৰু লাগি ধৰা খবৰ পোৱাৰ লগে লগে মই এই পাৰৰ পৰা এখন গুটিয়া নাও SB জলতৰি নামৰ নাওখন লৈ গৈ তাত থকা যাত্ৰীসকলক নিৰাপদে সুকলমে মই জলতৰি নাৱত ডিগাৰুৰ পৰা নমাই নিৰাপদে আনি পেলাই মই কমলাবাৰী ঘাটত বৰ্তমান সেই যাত্ৰীসকলক নমালোঁ বৰ্তমান সেই জাহাজখন বালিৰ পৰা লাগি ধৰি থকা নাওখন এৰোৱা নাই আমি অন্য নাও নি পেলাই সেই নাও সেই জাহাজখন আমি এৰোৱাই অনাৰ প্ৰস্তুতি চলাইছোঁ আৰু তাত থকা মটৰচাইকেল আৰু গাড়ীকেইখন আমি নিৰাপদে আনি যাত্ৰীক চন্দাই দিয়াৰ প্ৰচেষ্টা হাতত ৰাখিছোঁ মোটামুটি এতিয়ালৈকে জাহাজখন এৰোৱা নাই জাহাজখনতো পানীৰ তল পানীতে বালিতে লাগি আছে যদিও যাত্ৰীসকল এঘণ্টা ডেৰ ঘণ্টামান ঠিক আবদ্ধ হৈছিলে আমি ইয়াৰ পৰা নাও গৈ পোৱাৰ লগে লগে আমি নিৰাপদে সকলো যাত্ৰীক নমাই দিলোঁ কমলাবাৰী পাৰ ঘাটত।